নমস্কাৰ বন্ধুসকল আপোনালোকক ইমান দিনে মই ৰাতিপুৱাৰ পৰিৱেশ দেখাই আহিছিলোঁ ৰাতিপুৱা কি কৰোঁ কি নকৰোঁ আজি ভাবিলোঁ আপোনালোকক অকণমান আমাৰ আবেলি সন্ধিয়াৰ পৰিৱেশটো দেখাওঁ আবেলি সন্ধিয়ানো আমি কি কৰোঁ বা কেনেদৰে কটাওঁ কি কাম কৰোঁ তাকে অলপ আপোনালোকৰ ওচৰত দেখাব বিচাৰিছোঁ গতিকে ব'লক ভিডিঅ'টি আৰম্ভ কৰোঁ আচলতে আবেলি সন্ধিয়া কাম কৰাৰ মাদকতাই সুকীয়া আগবোৰ যদি ভালকৈ যদি গুৰিৰ পৰাই যদি যতন কৰা নাযায় তেনেহ'লে আগবোৰ জন্ধাই মুধাই যেনি তেনি বাগৰ লয় গতিকে ইয়াক একে গুৰিৰ পৰাই একে পুলি অৱস্থাৰ পৰাই ইয়াক যতন ল'ব লাগে আৰু ঠিক সন্ধ্যা হোৱাৰ আগে আগে পাঁচ বাজি চাৰে পাঁচ বাজিমানত এটা ৰঙা পোক পৰে গতিকে এনেদৰে আমি কিছুমান আমাৰ ঘৰুৱা বুদ্ধি প্ৰয়োগ কৰোঁ এইবিলাক হ'ল আপোনাৰ ছাই আমি ছাইবিলাক এনেকৈ আমাৰ পুলিবিলাকত বা গছবিলাকত আমি ছটিয়াওঁ ইয়াত চোকা মানে থাকে চুক থাকে গতিকে পোকবিলাক পোৰাবিলাক অলপ হ'লেও আঁতৰ হয় মায়ে এনেকৈ ছটিয়াই আছে সন্ধ্যা হোৱাৰ লগে লগে আমি আৰু এটা কাম কৰোঁ আচলতে পোকবোৰ বেছি পৰে কাৰণে এনেকৈ ছাঁই চুটিওৱাৰ উপৰিও আপোনালোকে যদি লক্ষ্য কৰে দেখিব এনেকৈ আমি প্ৰতিদিনে আমি বিভিন্ন স্থানত ধোঁৱা দিয়াৰ ব্যৱস্থা কৰোঁ আচলতে মোবাইলৰ কেমেৰাত আপোনালোকে ভালদৰে ধৰিব নোৱাৰিব কিন্তু এই ধোঁৱাৰ প্ৰকোপত বা ধোঁৱা দিলে পোকবোৰ ওপৰলৈ উৰা মাৰে আৰু এই পোকবিধে বহুত অনিষ্ট সাধন কৰে আৰু ঠিক সেইদৰে আমি এনেকৈ আমাৰ চৌহদত খেতিপথাৰত আমি এনেকৈ সন্ধ্যা হ'লে বিভিন্ন স্থানত ধোঁৱাৰ ব্যৱস্থা কৰোঁ গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টি চোৱাৰ কাৰণে অশেষ ধন্যবাদ এয়াই আমাৰ আবেলি সন্ধিয়াৰ পৰিৱেশ আৰু এনেকৈ আমি আবেলি সন্ধিয়াটি পাৰ কৰোঁ বিভিন্ন কামৰ মাজেৰে ধন্যবাদ